নমস্কাৰ, আপুনি চাই আছে খেতিৰ দিহা। আমাৰ অসমখন কৃষি প্ৰধান ৰাজ্য বুলি কোৱা হয় যদিও আমাৰ অসম কৃষিৰ ক্ষেত্ৰত এতিয়াও আত্মনিৰ্ভৰশীল হ'ব পৰা নাই। আমাৰ অসমখনক কৃষিৰ দিশত এটা নতুন মাত্ৰা দিবলৈ আমাৰ এয়া ক্ষুদ্ৰ প্ৰয়াস। পাটনাই আলুৰ পৰিচৰ্চা কৰিবলৈ আপুনি প্ৰথমতে মাটিখিনি ধুনীয়াকৈ কোৰ মাৰি মানে নিৰাই ল'ব লাগিব, যাতে মাজত ঘাঁহ বন এইবোৰ বেছিকৈ গজিব নোৱাৰে। পাৰিলে দুবাৰ নিৰাব লাগে কোৰেৰে। আৰু আপোনাৰ গছটো ইমানখিনিমান ডাঙৰ হোৱাৰ পিছত আপোনালোকে ব্লাইটৰ ঔষধ, মানে যিকোনো ব্লাইটৰ ঔষধ আপুনি হেৰিটো চাই লওক, সেইটো হ'ল মেংকজেপ 75% WP, এইটো ফাংগিচাইড বুলি কয়। আপুনি কোম্পানীটো যিকোনো কোম্পানী, মানে ইয়াৰ প্লেনেট M45 আছে, আপুনি যিকোনো ল'ব পাৰে। কেৱল ইয়াৰ কম্পজিশ্যনটো মেংকজেপ 75% WP থাকিলে হ'ল। তাৰপিছত আপুনি সেইটো 15 দিনৰ মূৰত স্প্ৰে কৰিব লাগে। যেতিয়া ব্লাইটে নধৰালৈকে আপুনি 15 দিনৰ মূৰত স্প্ৰে কৰিব লাগিব এইটো মেংকজেপ 75% WP টো। আৰু যদি কিবা কাৰণত আপোনাৰ ব্লাইটে ধৰিছে, তেতিয়াহ'লে ধৰাৰ পিছত স্প্ৰে কৰিব লাগিলে আপুনি 7 দিনৰ মূৰে মূৰে ইয়াক স্প্ৰে কৰিব লাগিব। সকলোতকৈ ভাল আপুনি ব্লাইটে নধৰোঁতে, মানে ব্লাইট বেমাৰটো নালাগাওঁতে আপুনি যদি ইয়াক স্প্ৰে কৰে তেতিয়াহ'লে বেছি সুফল পোৱা যায়। কাৰণ ব্লাইটে এবাৰ আক্ৰমণ কৰাৰ পিছত ইয়াক গুচোৱাটো বৰ কঠিন হৈ পৰে। আপুনি যদিও 7 দিনৰ মূৰত স্প্ৰে কৰিব লাগে, কৰিব পাৰিব 7 দিনৰ মূৰত, কিন্তু ব্লাইটটো গুচোৱাটো প্ৰায় অসম্ভৱ হৈ পৰে একবাৰ ইয়াত লগাৰ পিছত। আৰু এতিয়া যিহেতু ঠাণ্ডাৰ দিন, গতিকে ঠাণ্ডাৰ দিনত আপুনি ঔষধটো স্প্ৰে কৰাৰ সময়টো ঠিক 2-2:30 বা 1-3 বজাৰ ভিতৰত স্প্ৰে কৰিব পাৰিলে ভাল। কাৰণ সেইখিনি সময়ত অলপ ৰ'দ থাকে। আবেলি যদি কৰে তেতিয়া কি হ'ব, মানে নিয়ৰ পৰিলে এইটো বেছিকৈ কাম নিদিব, ই গছটোই ঔষধটো শোষণ কৰি ল'ব নোৱাৰিব। গতিকে নিয়ৰ নপৰোঁতে আপুনি ইয়াক স্প্ৰে কৰিব লাগিব, গতিকে দুপৰীয়াৰ সময়খিনি বেছি ভাল। আপুনি যদি আলু গছবোৰ ব্লাইটে নধৰাকৈ ৰাখিব খোজে, তেতিয়াহ'লে আলু গছবোৰ এইখিনিমান মানে অকণমান ডাঙৰ হোৱাৰ পিছৰ পৰাই, মানে 20-25 দিনমানৰ পৰাই আপুনি ইয়াক স্প্ৰে কৰিব লাগিব। তেতিয়াহ'লে আপোনাৰ আলু গছবোৰ ব্লাইটে আক্ৰমণ কৰিব নোৱাৰে।